ইয়া ইয়েস, সো আমি কি আলোচনা করে আছিলো, উই ওয়ার টকিং অ্যাবাউট ডিফারেন্ট অ্যাপ্রোচেস টু পলিটিক্যাল থিওরি ন, আমি বিশেষকে অ্যাপ্রোচেসের বিষয়ে বা বিভিন্ন দৃষ্টিভঙ্গী পদ্ধতির বিষয়ে আলোচনা করে আছিলো, আর যেটা আমি অলরেডি এটা আলোচনা করলে আমি দুটা ভাগত ভাগ করেছিলো, পরম্পরাগত ট্রেডিশনাল আর আধুনিক বা মডার্ন নর্মেটিভ বা আমি এম্পেরিক্যাল বলেও কব পো। সো আমার ফার্স্ট অ্যাপ্রোচ আসলে যে আমি ট্রেডিশনাল অ্যাপ্রোচত আমি ধরেছিল সেটা আসিল ফিলোসফিক্যাল বা দার্শনিক যে পদ্ধতি ন, ফিলোসফিক্যাল অ্যাপ্রোচ। সো আই থিঙ্ক উই হ্যাভ অলরেডি কভার্ড ইট, এটা মানে রিপিট নকরো, আর মানে ভিডিও দিয়া আছে, ইউ ক্যান গো থ্রু ইট, তোমাকে চাবা ভিডিওত। সো আমার নেক্সট যে অ্যাপ্রোচ হব, আজি যে আমি আলোচনা করি সেটি হল যে হিস্টোরিক্যাল অ্যাপ্রোচ। মানে স্ক্রিনটি শেয়ার করে দিছো, তোমাকে চাব পারিবা। ইয়া, সো হিস্টোরিক্যাল অ্যাপ্রোচ না, আমি নামৰ পৰা আমি গম পাই যাম, তোমালোকে চোৱা স্ক্রিনত যে হিস্টোরিক্যাল অ্যাপ্রোচ মানে আমাৰ যিমান ৰাজনৈতিক তত্ত্ব, অল আৱাৰ থিওৰিজ, পলিটিকেল থিওৰিজ উইল বি বেছড অন এ পাৰ্টিকুলাৰ কনটেক্সট। আমি য'ত এটা এনেকুৱা এটা দৃষ্টিভংগী য'ত আমি কনটেক্সট বা যিটো পৰিৱেশ, যিটো সময়, এই টাইমক আমি বেছিকৈ গুৰুত্ব দিয়া হয়। এতিয়া ফৰ এক্সাম্পল ধৰিলা প্লেটো আৰু এৰিষ্ট'টলৰ কথা যেতিয়া আলোচনা কৰিম ন, ৱেন ইউ টক এবাউট এৰিষ্ট'টল এণ্ড প্লেটো, আমি কি আলোচনা জানিব লাগিব, লগতে যে গ্ৰীক চিটি ষ্টেটছ এই সময়ছোৱাত, গ্ৰীকৰ যিটো চিটি ষ্টেট আছিলে ধাৰণা, নগৰ ৰাষ্ট্ৰৰ যিটো ধাৰণা আছিলে কেনেকুৱা আছিলে, যিটো ছ'চিয়েল কণ্ডিশ্যনৰ মানুহবোৰ কেনেকুৱা আছিলে ন, মানুহৰ সামাজিক ব্যৱস্থা কেনেকুৱা আছিলে, মানুহৰ কি কি ভাগত ভাগ কৰা হৈছিলে, কাৰণ এই সময়ত মানুহৰ কিছুমান শ্ৰেণী আছিলে ন, প্ৰজা, এৰিষ্ট'ক্ৰেচি মানে অভিজাত শ্ৰেণী, তাৰপিছত ৱৰ্কিং ক্লাছ, লেবাৰ ক্লাছ। আমাৰ ভাৰতৰ যেনেকৈ জাতি প্ৰথা আছে, বামুণ হয় বা তাৰপিছত ক্ষত্ৰিয়, বৈশ্য, শূদ্ৰ, তেনেকুৱা মানে তেওঁলোকৰ এটা সমাজ ব্যৱস্থা আছিলে। চ' এই সমাজ ব্যৱস্থাত ভিত্তি কৰিহে এটা থিয়ৰী জন্ম হয়। আৰু হিষ্টৰিকেল এপ্ৰ'চে সেইটোৱে ক'ব বিচাৰে যে সকলো বস্তু একচুৱেলি এটা কনটেক্সট থাকে, চ' ইট গিভছ ম'ৰ ইম্পৰ্টেঞ্চ টু দেট পাৰ্টিকুলাৰ চিটুৱেশ্যন অৰ টাইম। চ' ইয়াতে কোৱা হৈছে সেইকাৰণে এক নম্বৰ পইণ্টত ন, ইট ইজ বেছড অন কনটেক্সট দেট পলিটিকেল থিয়ৰিজ আৰ ৰিটেন বাই থিয়ৰিষ্ট ইন প্ৰেজেঞ্চ অফ এ পাৰ্টিকুলাৰ চিটুৱেশ্যন অৰ টাইম। মানে এই চিটুৱেশ্যনটো খুব জৰুৰী, টাইমিংটো কেনেকুৱা আছিলে ন, যে কোন সময়ত লিখা হ'ল। তাৰপিছত তোমালোকে পিছত পিছলৈ যিবিলাক থিংকাৰ্ছ আছিলে, মেকিয়াভেলি, মেকিয়াভেলিয়ে মানে 15-16 centuryত লিখিছিলে ইটালীত, এই সময়ছোৱাত ইটালীত সৰু সৰু ৰজা বহুত বেছি আছিলে ন, তাই ষ্ট্ৰং এম্পায়াৰৰ মানে খুব প্ৰয়োজন আছিলে। চ' দেট ৱাজ দ্য কনটেক্সট অফ ইটালী। এগেইন ইফ ইউ কাম টু ৰুছো বা চৰি হবছ, জন লক, সেইবিলাকৰ কথা যদি আমি কওঁ ন, তাৰপিছত তেওঁলোকৰ সময়ত কি আছিলে, ইংলেণ্ডত অৱস্থা খুবেই বেয়া, ৰজাৰ প্ৰতি এটা প্ৰত্যাহ্বান আহিছিলে পাৰ্লিয়ামেণ্ট হিচাপে, পাৰ্লিয়ামেণ্ট হেড চেলেঞ্জ দ্য অথৰিটি অফ দ্য কিং। সেইকাৰণে হবছে লিখিছে যে ৰজা বহুত ষ্ট্ৰং হ'ব লাগে, সাৰ্বভৌম, ছভৰেন, লেভিয়াথান, সেইবোৰ পাবা তোমালোকে পিছত। চ' সেইবোৰত কি হৈছে, এটা পাৰ্টিকুলাৰ কনটেক্সত বেছি গুৰুত্ব দি ছ'চিয়েল কনটেক্ট যিবোৰ থিয়ৰী আছিলে সেইটো জন্ম হৈছিলে। চ' সেইটোৱে হিষ্টৰিকেল থিয়ৰী, সেইটোৱে ক'ব বিচাৰে। আৰু লগতে দুই নম্বৰত কোৱা হৈছে যে ফিলছফি এণ্ড পলিটিক্স কেন বি ৱেল আণ্ডাৰষ্টুড ইফ ওৱান ইজ এৱেৰ অফ দ্য হিষ্ট্ৰী। সেইটো আমি জানোৱেই ন, যে আমি বৰ্তমান যদি আমি ভাৰতৰ যিটো সমস্যা বা ইভেণ্টবোৰ জানিব বিচাৰোঁ, অকল কাৰেণ্ট এফেয়াৰ্ছ জানিলে নহ'ব, হোৱাট ইজ দ্য বেছ নাই, হিষ্ট্ৰীত কি আছে। ধৰি লওক তোমালোকে কাৰোবাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিছা ন, ফেচবুকত ফ্ৰেণ্ড ৰিকুৱেষ্ট আহিলে, আমি প্ৰথমে কি কৰোঁ, খুচুৰে চাওঁ ন, তেওঁ আগত কি আছে, তেওঁ টাইম লাইনত কি কি আছে, কোন হয়, কি কৰে, চাকৰি কৰে নে নকৰে, মেৰিড, আনমেৰিড, চ' সেইবোৰ আমি গোটেই খুচুৰি চাওঁ। চ' ইন দ্য চেম ৱে আমি যদি ভালকৈ বুজিব বিচাৰোঁ ন, ফিলছফি, পলিটিক্স দুয়োটাই জানিব বিচাৰোঁ, দেন উই শ্বুড ন' দ্য, উই শ্বুড বি এৱেৰ অফ দ্য হিষ্ট্ৰী, হোৱাট ইজ দ্য হিষ্ট্ৰী বিহাইণ্ড ইট। আৰু তিনি নম্বৰত কোৱা হৈছে, চিন্স ইনষ্টিটিউশ্যন বিল্ডিং ইজ টেকিং প্লেচ ফৰ এ লং পিৰিয়ড অফ টাইম, ইট ইজ ইম্পেৰেটিভ ডেট উই আণ্ডাৰষ্টেণ্ড পলিটিক্স চিন্স দেন। আমাৰ যিবোৰ অনুষ্ঠান, এতিয়া ধৰি লওক আমাৰ ন্যায়পালিকা, আমাৰ জুডিচিয়াৰী, জুডিচিয়াৰী এদিনত হোৱা বস্তু নহয়, ইটছ এ লং হিষ্ট্ৰী, এইটো একদম ৰজাৰ দিনৰ পৰা, আগতে পঞ্চায়ত বহিছিলে, আমি পঞ্চায়তত মানে পানৈ বহি বিচাৰ কৰিছিলে। চ' তেনেকুৱা হয় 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 পিছত আজি যিটো আমি জুডিচিয়াৰী, সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, ডিষ্ট্ৰিক্ট কোৰ্ট, সেইবোৰ পাইছোঁহি। চ' ইট ইজ এ লং হিষ্ট্ৰী, সেইটো জানিলে আমি যিটো জুডিচিয়েল ব্যৱস্থা আমি ভালকৈ বুজিব পাৰিম, বা তাৰ বিষয়ে ভালকৈ আমি গৱেষণা, এনালাইচিছ, বিশ্লেষণ কৰিব পাৰিম। চ' উই শ্বুড ন', উই শ্বুড বি এৱেৰ অফ দিছ হিষ্ট্ৰী অফ দ্য ইনষ্টিটিউশ্যনছ ইফ ইউ আৰ টু ন' এবাউট দ্য ইনষ্টিটিউশ্যন। লগতে চাৰি নম্বৰত কোৱা হৈছে, অলছ' ইট উড হেল্প আছ ইন লাৰ্ণিং এণ্ড আণ্ডাৰষ্টেণ্ডিং দ্য ভেৰিয়াছ একশ্যনছ, ইন একশ্যন টেকেন বাই দ্য ডিফাৰেণ্ট ৰুলাৰ্ছ, গভৰ্ণমেণ্ট এটচেট্ৰা ন। চ' সেইটো হয়, আমি যদি ভালকৈ হিষ্ট্ৰী জানিম, আমি চৰকাৰক যদি সমালোচনা কৰিবলৈ হয় ন, ইফ ইউ ৱান টু ক্ৰিটিচাইজ দ্য গভৰ্ণমেণ্ট যে ভালকৈ কাম কৰা নাই, আমি জানিব লাগিব আগৰ চৰকাৰে কি কৰিছিলে,
হোৱাট ৱাজ দ্য প্ৰিভিয়াছ ছাকচেছৰ ডান চ' তেওঁলোকে আগৰ যিবোৰ গভৰ্ণমেণ্ট আছিলে আগৰ যিটো দল আছিলে আমি প্ৰায় শুনিবলৈ পাওঁ ন বিজেপি চৰকাৰে ক'ব যে কংগ্ৰেছৰ দিনত একো হোৱা নাছিলে কংগ্ৰেছে 40 বছৰ শাসন কৰিলে তাৰপিছত কংগ্ৰেছে তেনেকৈ প্ৰতিক্ৰিয় দিব চ' ডেট মিনছ উই হেভ টু ন' দ্য হিষ্ট্ৰী ন ইফ ইউ ৱান টু ক্ৰিটিচাইজ দ্য গভৰ্ণমেণ্ট অলছ' চ' অকল গভৰ্ণমেণ্ট বুলি নহয় আমাৰ সমাজৰ বিষয়ে আমি যদি জানিব বিচাৰোঁ ন ভালকৈ যদি লিখিব ক'ব বিচাৰোঁ চ' ইফ ইউ ৱান টু ন' আৱাৰ ছ'চিয়েল ইনষ্টিটিউশ্যনছ ছ'চিয়েল ট্ৰেডিশ্যনছ তেতিয়া আমি কিন্তু হিষ্ট্ৰী জানিব লাগিব খুব প্ৰয়োজনীয় হয় চ' ডেট ইজ দ্য ওৱান অফ দ্য ইম্পৰ্টেঞ্চ ফৰ চাম অফ দ্য ইম্পৰ্টেঞ্চ অফ হিষ্টৰিকেল এপ্ৰ'চ তাৰপিছত কি কোৱা হৈছে চ' ইয়াৰ কেৰেক্টাৰিষ্টিকটো কেনেকুৱা ধৰণৰ মানে বৈশিষ্ট্যসমূহ কিছুমান কিতাপত দিয়া আছে মই জাষ্ট থুলমূলকৈ ইয়াত আলোচনা কৰিছোঁ অলপ চ' পলিটিকেল থিয়ৰী কেন অনলি বি আণ্ডাৰষ্টুড ৱেন দ্য হিষ্টৰিকেল ফেক্টাৰ্ছ লাইক টাইম প্লেচ ছিটুৱেশ্যন ইন উইচ ইট হেপেণ্ড আৰ কেপ্ট ইন মাইণ্ড চ' বাৰে বাৰে সেইটোৱে কোৱা হৈছে যে পলিটিকেল থিয়ৰী জন্ম এনে কোনোবাৰ কাৰোবাৰ সপোনত নহয় যে এদিন ৰাতি কোনোবা ভাল এটা সপোন দেখিলে থিয়ৰী আহি গ'ল তেওঁৰ মাইণ্ডত ন আৰু তেওঁ অৰ্থশাস্ত্ৰ কিতাপখন লিখিলে বা লিভিয়াথান লিখিলে বা ৰিপাব্লিক লিখিলে চ' ইট ডাজেণ্ট হেপেন লাইক ডেট ইট ইজ এ লং ট্ৰেডিশ্যন এটা দীঘলীয়া এটা প্ৰক্ৰিয়া হয় মানুহে বহুত চিন্তা কৰি বহুত এটা পৰিৱেশত থাকিলেহে আমাৰ পাৰ্টিকুলাৰ এটা থিয়ৰী জন্ম হয় চ' পলিটিকেল থিয়ৰী আমি যিটো বুজিবলৈ হয় ন যিকোনো থিয়ৰী তোমালোকে পঢ়া লিবাৰেলিজম এইবিলাক উদাৰবাদ উদাৰবাদৰ পটভূমি কি আছিলে গট ইজ এ হিষ্টৰিকেল কনটেক্সট লিবাৰেলিজম যেতিয়া 16th-17th century ইউৰোপত জন্ম ল'লে ন একে সময়ছোৱাত কি হৈছিলে ৰেনেজা আৰম্ভ হৈছিল ৰেনেজা মানে যিটো পুনৰ জাগৰণ বুলি কোৱা হয় ন নতুন নতুন ধৰণৰ চিন্তাধাৰা নতুন ধৰণৰ আৱিষ্কাৰ হৈছিলে বৈজ্ঞানিকভাৱে মানুহে চাইণ্টিফিক চিন্তা কৰিবলৈ লৈছিলে ন যুক্তিসংগত বিচাৰধাৰা চ' আগৰ দিনত ভগৱানৰ ওপৰত খুব বিশ্বাস কৰিছিলে আগৰ মানুহে তেওঁলোকে ভাবিছিল পৃথিৱী একদম ফ্লেট হয় কিন্তু লাহে লাহে ছায়েন্সে সেইটো চেলেঞ্জ কৰিলে আৰু মানুহৰ লিটাৰেচাৰো চেঞ্জ হৈ গ'ল ন বিভিন্ন ধৰণৰ নভেলছ আহিলে প্ৰিণ্টিং প্ৰেছ আহিলে ডাঙৰ কথা প্ৰিণ্টিং প্ৰেছ অহাৰ লগে লগে নিউজ পেপাৰ জন্ম হ'ল আৰু নিউজ পেপাৰ মানে সাংঘাতিক ধৰণৰ ৰেভলিউশ্যন মানে এটা একেটাই সময়ত লাখ লাখ মানুহে ক্ৰছ অফ পিপল কেন গ' থ্ৰু দ্য চেম আৰু ৰিডিং দ্য চেম থিংছ কেনেকুৱা তোমালোকে চিন্তা কৰিব পাৰা ন ৰাতিপুৱা উঠি কিমান ক্ৰছ মানুহে একেটা সময়ত একে নিউজ পঢ়ে বা একে নিউজ চাই আজিকালিতো ইলেক্ট্ৰনিক মিডিয়া হ'ল তাৰমানে কি হয় যে এটা পাৰ্টিকুলাৰ কনটেক্সট থাকে সকলো বস্তু আৰু এই লিবাৰেলিজম যিটো মই এক্সাম্পল দি আছিলোঁ উদাৰবাদ উদাৰবাদ এনেকুৱা এটা ছিটুৱেশ্যনৰ জন্ম হৈছিলে ন য'ত অৰ্থনৈতিকভাৱে সামাজিকভাৱে মানুহৰ দৃষ্টিভংগী উদাৰ হৈছিলে হা পিপলৰ বিকাম ছ'চিয়েলি ইকনমিকেলি এণ্ড কালচাৰেলি লিবাৰেল তাৰপিছত আহি গ'ল যদি মাৰ্ক্সবাদৰ আমি কথা কওঁ ন মাৰ্ক্সিজম মাৰ্ক্সিজৰ জন্ম কেনেকুৱা হৈছিলে যে ইউৰোপত খুব ইণ্ডাষ্ট্ৰি ৰেভলিউশ্যন মানে বুজিছা নহয় ইণ্ডাষ্ট্ৰি নতুন নতুন ধৰণৰ ফেক্টৰী আৰু তেওঁলোকে বিভিন্ন দেশত আধিপত্য কৰিছিলে ন উপনিৱেশ কলনী বনাইছিলে ইণ্ডিয়া ৱাজ ওৱান অফ দেম চ' ইণ্ডিয়াৰ পৰা ৰ মেটেৰিয়েল লৈ যায় তাতে প্ৰডাকশ্যন কৰে আৰু ইউৰোপত ফেক্টৰী বহুত হৈছিলে চ' ফেক্টৰীবোৰত কাম কৰা যিবোৰ লেবাৰ মানুহ তেওঁলোকৰ অৱস্থা কিন্তু খুবেই বেয়া যদিও মালিক শ্ৰেণী বহুত ধনী হ'ল বাট লেবাৰ্ছ ৱেৰ এট এ ভেৰি পেথেটিক কণ্ডিশ্যন চ' তেওঁলোকৰ কাৰণে তেওঁলোকৰ অধিকাৰৰ কাৰণে কি আহি গ'ল মাৰ্ক্সৰ যিটো চিন্তাধাৰা কাৰ্ল মাৰ্ক্সে ক'লে ন লেবাৰ্ছ অফ দ্য ৱৰ্ল্ড ইউনাইট আমি সকলো ইউনাইট হ'ব লাগিব শ্ৰেণী যিবিলাক কাম কৰা শ্ৰেণী আছে ন শ্ৰমিক শ্ৰেণী চ' এই যে পাৰ্টিকুলাৰ এটা কনটেক্সট থাকে যেনেকৈ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ কাৰণে মাৰ্ক্সিজমৰ জন্ম হ'ল তাৰপিছত আমি ছ'চিয়েলিজমৰ কথা একেটাই ধৰণৰ ন যে ৰাষ্ট্ৰ যাতে বেছি ৰাষ্ট্ৰ কিছুমান কৰ্তব্য থাকে এই কৰ্তব্য পালন কৰিব হ'লে ৰাষ্ট্ৰখনত কিছুমান কাম কৰিব লাগে কল্যাণকামী ৰাষ্ট্ৰ ৱেলফেয়াৰ ষ্টেটৰ জন্ম হ'ল বিশেষকৈ যিবোৰ নতুনকৈ ইণ্ডিপেণ্ডেঞ্চৰ ৰাষ্ট্ৰ আছিলে লাইক ইণ্ডিয়া ইণ্ডোনেছিয়া মালেছিয়া ন শ্ৰীলংকা ম্যানমাৰ লগতে বাংলাদেশ পাকিস্তান চ' তেওঁলোকৰ ৰাষ্ট্ৰ প্ৰকৃতিটো কেনেকুৱা চাবা কিছুমান তেওঁলোকে ৰাষ্ট্ৰৰ দ্বাৰা কিছুমান পদক্ষেপ লয় ন মানুহ সহায় কৰে যেনেকৈ আমাৰ বহুতখিনি আঁচনি আছে মনৰেগা হওক বহুত অৰুণোদয় আহিছে চ' সেইবোৰ হওক ৱেলফেয়াৰ স্কিমছ কিছুমান মানুহৰ সহায়ৰ কাৰণে দুখীয়া মানুহৰ কাৰণে কিন্তু যিবিলাক ধনী ৰাষ্ট্ৰ আমেৰিকা কেনেডা অষ্ট্ৰেলিয়া তেওঁলোকত তেনেকুৱা স্কিম খুব কম আৰু তেওঁলোকে ইমান দিব নোখোজে কাৰণ তেওঁলোকৰ অলৰেডি মানুহৰ ধনী হয় আৰু তেওঁলোকে কেপিটেলিষ্ট ষ্টেট ন পুঁজিবাদী যিটো ধাৰণা যে মানুহে নিজে নিজৰ ইচ্ছামতে কাম কৰিব পাৰে উদাৰবাদী যিটো ধাৰণা তেওঁলোকৰ চ' সেইকাৰণে আমি পাওঁ যে বিভিন্ন ৰাষ্ট্ৰ যিটো প্ৰকৃতি সেইটো এটা সময় সাপেক্ষে বা তেওঁলোকৰ হিষ্ট্ৰীৰ কাৰণে হৈছে চ' ডেট ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট অবজাৰ্ভেশ্যন আৰু দুই নম্বৰত কোৱা হৈছে থিংকাৰ্ছ লাইক মেকিয়াভেলি মণ্টেস্কিউ লাস্কি ছেভাইন বিলিভ দেট পলিটিক্স এণ্ড হিষ্ট্ৰী আৰ ক্লোজলি ৰিলেটেড টু ইচ আদাৰ এণ্ড টু দ্য ষ্টাডি টু ষ্টাডি পলিটিক্স কেন বি পচিবল ইফ ইউ ষ্টাডি হিষ্ট্ৰী ন বিশেষকৈ লাস্কি বা ছেভাইনে কৈছে এই কথাটো যে দুয়োটাও একদম ৰিলেটেড হয় আমি দুয়োটাৰ মাজত ভাগ কৰিব নোৱাৰোঁ আমি পলিটিক্স যদি জানিব হয় হিষ্ট্ৰী জানিব লাগিব আৰু হিষ্ট্ৰী জানিবলৈ হ'লে পলিটিক্সো জানিব লাগিব চ' বোথ আৰ কমপ্লিমেণ্টৰী পৰিপূৰক হয় টু ইচ আদাৰ আৰু তিনি নম্বৰত কোৱা হৈছে পলিটিকেল থিয়ৰী মাইট নট বি জাষ্টিফাইড টুডে বাট ইট উড হেভ বিন দ্য নিড অফ দ্য আৱাৰ ইন হিষ্ট্ৰী চ' নয়িং ইট ইজ এন ইম্পেৰেটিভ কিছুমান এনেকুৱা থিয়ৰী থাকিব পাৰে আজি হয়তো আমি জাষ্টিফাই কৰিব নোৱাৰোঁ ন আজি হয়তো তাৰ কোনো ৰেলিভেন্স নাই প্ৰাসংগিকতা হেৰুৱাইছে বহুত থিয়ৰীয়ে
এনেকুৱা ফাঁচি যাম নাচি যাম যিবোৰ বেয়া থিয়ৰী বুলি কওঁ আৰু আমি ন আগৰ দিনৰ যিবোৰ আছিলে ধাৰণা মানুহৰ যে মানুহ কিছুমান ধৰণৰ এটা শ্ৰেণীৰ মানুহ বেছি চুপিৰিয়ৰ বা আমি যিটো জাতি প্ৰথা ভাৰতত চাবলৈ গ'লে ন যে পাৰ্টিকুলাৰ কিছুমান জাতিক উচ্চ জাতি নিচ জাতি বুলি কোৱা হয় চ' তেনেকুৱা ধৰণৰ থিয়ৰী হয়তো আজিৰ তাৰিখত নাই কিছুমান ইৰেলিভেণ্ট হৈ গ'ল কিন্তু এই সময়ত যদি হিষ্ট্ৰী জানিব লগা হয় আমি কিন্তু থিয়ৰীও জানিব লাগিব চ' ইট ইজ নয়িং ইট ইজ এন ইম্পেৰেটিভ লগতে হিষ্ট্ৰী ইজ দ্য চ'ৰ্চ অফ অল পলিটিকেল কনচেপ্ট এণ্ড এক্টিভিটিজ ইট ডিফাইন্স পাষ্ট পলিটিকেল ইভেণ্টছ ৱাৰ ৰিভলিউশ্যন ৰিলেশ্যনছ এটচেট্ৰা চ' হিষ্ট্ৰী আমাক কি দিয়ে হিষ্ট্ৰী আমাক এটা গোটেই কাহিনীটো চমজাই দিয়ে যে কি আছিলে বিশ্বযুদ্ধ হ'ল আমি পলিটিকেল চায়েন্সত সেইটোৱে পঢ়োঁ নহয় ৱৰ্ল্ড ৱাৰ কিন্তু ৱৰ্ল্ড ৱাৰ আঁৰত কি আছিলে কাৰ কাৰ মাজত একচুৱেলি বেয়া পোৱা আছিলে ন কেনেকৈ আৰম্ভ হ'ল সৰু এটা ঘটনা এটা মানুহক মানে গুলিয়া হত্যা কৰা হ'ল তাৰপিছত ৱৰ্ল্ড ৱাৰ আৰম্ভ হৈছিলে কেনেকৈ চ' এইবোৰ ঘটনাবোৰ জানিলে আমি ভালকৈ পলিটিকেল যিটো আমাৰ থিয়ৰী জন্ম হৈছে সেইবোৰ আলোচনা কৰিব পাৰিম চ' ডেট ইজ অলছ' ওৱান অফ দ্য ইম্পৰ্টেণ্টছ এণ্ড কেৰেক্টাৰিষ্টিক অফ পলিটিকেল হিষ্ট্ৰী ইন পলিটিকেল থিয়ৰী চ' লগতে কোৱা হৈছে হিষ্ট্ৰী ইজ নট মিয়াৰলি দ্য ৰেকৰ্ড অফ দ্য পাষ্ট হেপেনিং ন হিষ্ট্ৰী মানে আমি কি বুজোঁ ইতিহাস বা বুৰঞ্জী মানে অকল পাষ্টৰ কথা এনেকৈ এনেকৈ হৈছিলে ষ্টেপ বাই ষ্টেপ লিখি দিয়াই নহয় কিছুমান বিশ্লেষণো কৰিব লাগিব যে ৱাই ইট হেপেন হোৱাট ইজ দ্য ৰিজন দেট হোৱাট ৱাজ দ্য কনচিকুৱেঞ্চ তাৰপিছত কি হয় চ' সেইটো জানিবলৈ হ'লে কিন্তু থিয়ৰী আৰু হিষ্ট্ৰী দুয়োটাই লাগিব Great historians have deemed history as a social science whose concern is totally social progress in different approaches. It is analytical, no? Bikhlekhanatmak hobo lagibo. Tar pisot ami janibo lagibo historical approach to the study of political theory. So yar logote aru ma eta belage eta article loi jao. Historical approach, no? Aru olop details ot jao ami. Historical approach boli ami ki bujisu? The historical approach to the study of politics is one of the traditional approach. Ma hetu kolu ena already je pratham traditional approach ami alochona korisilu philosophical approach aru dui number ot ami asu historical ba aitihasik jitu drishtibhangi. Iyat eta quote kora hoise je history as a record consists of documentary and other primary evidences. Ami jodi history boli kowo na itihas boli kele ki kowo it is চাৰ্টেন ৰেকৰ্ড আমাৰ কিছুমান ৰেকৰ্ড লাগিব কিহৰ ৰেকৰ্ড সেইটো ৰিটেন হ'ব লাগিব ৰিটেন নহ'লে ক'ৰবাত থাকিব লাগিব ন আমি যেনেকৈ জানো আগৰ দিনৰ মানুহে জংঘলত বসবাস যেতিয়া কৰিছিলে তেওঁলোকে কিছুমান আকৃতি বনাইছিলে মাটিৰে হওক বা পাথৰৰে হওক ন সেইবোৰ আমি পিছত ডিস্কভাৰ কৰি কৰিছোঁ যে মানুহৰ এনেকৈ উৎপত্তি হৈছিলে চ' ফাৰ এজ হিষ্টৰিকেল এপ্ৰ'চ ইজ কনচাৰ্ণ উই হেভ টু কনচেনট্ৰেট আৱাৰ এটেনশ্যন অন হিষ্টৰিকেল ইভেণ্টছ যিবোৰ ৰেকৰ্ডেড হিষ্ট্ৰী আমি আমাৰ যিটো কনচাৰ্ণ হ'ব পলিটিকেল থিয়ৰীত আমি অকল ৰেকৰ্ডেড হিষ্ট্ৰীহে আলোচনা কৰিম The characteristic feature of historical approach is that history as written or recorded subject focuses on past event. মই এইটো অলৰেডি ক'লোঁ ন হিষ্ট্ৰী কিহৰ ওপৰত বেছি গুৰুত্ব দিয়ে সদায় ইট ফ'কাচেছ অন দ্য পাষ্ট ইভেণ্ট চ' পাষ্ট ইভেণ্ট আমি কি কৰোঁ পাষ্ট ইভেণ্ট জনা কেলে দৰকাৰ আমাৰ যিটো বৰ্তমান আছে সেইটো জানিবলৈ আমি পাষ্ট জানিবই লাগিব অলপ আগত মই কৈছোঁ আমি মানুহৰ ক্ষেত্ৰতো আমি চাওঁ ন তোমালোকে দেখিবা কাৰোবাৰ লগত বন্ধুত্ব কৰিলে সদায় পাষ্টটো আমি বিচাৰিয়ে যাওঁ পাষ্টটো কি আছিলে হিষ্ট্ৰী ইজ দ্য ষ্ট'ৰ হাউচ অফ ইভেণ্ট সেইকাৰণে হিষ্ট্ৰী কি বুলি কৈছে ষ্ট'ৰ হাউচ এটা গুদামৰ নিচিনাকৈ বায়'গ্ৰাফী অট'বায়'গ্ৰাফী ডিছক্ৰিপশ্যন জাৰ্নেলিষ্ট মানে সেইবোৰ সিহঁতৰ কথা চ' এইবোৰ গোটেই আমি হিষ্ট্ৰীত আমি পাওঁ বা পঢ়িব লাগে চ' ইট ইজ টু বি নোটেড হিয়াৰ ডেট ইভেণ্টছ মাষ্ট হেভ পলিটিকেল বিয়াৰিং অৰ দে মাষ্ট বি পলিটিকেলি ছিগনিফিকেণ্ট বিশেষকৈ আমাৰ আমি যিহেতু পলিটিকেল চায়েন্সৰ ষ্টুডেণ্ট ন আমাক সকলো ধৰণৰ হিষ্ট্ৰী আমাক নালাগে আমি বিশেষকৈ গুৰুত্ব দিম যিটো হিষ্ট্ৰী য'ত পলিটিকেল কিছুমান ঘটনা হৈছিলে ন উইচ ইজ পলিটিকেলি ইম্পৰ্টেণ্ট হিষ্ট্ৰীটো বিভিন্ন ধৰণৰ থাকিব পাৰে প্ৰতিখন গাঁৱৰে এটা হিষ্ট্ৰী থাকিব ন চ' বেট উই আৰ নট ইণ্টাৰেষ্টেড ইন অল দ্য হিষ্ট্ৰী উই আৰ ইণ্টাৰেষ্টেড অনলি ইন দ্য পলিটিকেল হিষ্ট্ৰী আৰু পলিটিকেল ইভেণ্টছ দিজ ইভেণ্টছ প্ৰভাইড দ্য বেষ্ট মেটেৰিয়েলছ চ' এইবোৰ ইভেণ্টৰ পৰা আমি কি জানো যে থিয়ৰীৰ কাৰণে আমাক কি লাগে যিটো কেঁচা মাল বুলি কওঁ ন আমি ৰ মেটেৰিয়েল আৰু প্ৰভাইডেড বাই দিজ হিষ্টৰিকেল ইভেণ্টছ চ' হিষ্ট্ৰী টেল আছ হাউ গভৰ্ণমেণ্ট পলিটিকেল পাৰ্টি এণ্ড মেনি আদাৰ ইনষ্টিটিউশ্যন ৱৰ্কছ সেইটো আমি জানোৱে ন চৰকাৰ গঠন কেনেকৈ হৈছিলে আৰু কিয় হৈছিলে হোৱাট ইজ দ্য ৰিজন ভাৰতৰ ব্যৱস্থাটো গণতান্ত্ৰিক যিটো সাংসদীয় গণতান্ত্ৰিক ব্যৱস্থা বুলি কওঁ আমি পাৰ্লিয়ামেণ্টেৰী ডেম'ক্ৰেটিক ছিষ্টেম ন সেইটো কেলেই হ'ল আমি প্ৰেচিডেঞ্চিয়েল ছিষ্টেম কিয় নকৰিলোঁ আমি পাৰ্লিয়ামেণ্টেৰী ছিষ্টেম কিয় কৰিলোঁ হোৱাট ইজ দ্য ৰিজন এইটো যদি তোমালোকে খুচৰি চোৱা তোমালোকে ডিবেট দিব আমাৰ কনষ্টিটিউশ্যন সভাৰ ডিবেট পঢ়িব লাগিব ন কি হৈছিলে কোন কোন মানুহে বেছি গুৰুত্ব দিছিলে কেলৈ প্ৰেচিডেণ্ট ছিষ্টেম লোৱা নহ'ল ন পাৰ্লিয়ামেণ্টেৰী ছিষ্টেম লোৱা হ'ল চ' ইট ইজ এ লং হিষ্ট্ৰী চ' পলিটিকেল ছায়েন্সত যদি আমি ডেম'ক্ৰেচি পঢ়িছোঁ ন আমি লিবাৰেল গভৰ্ণমেণ্ট পঢ়িছোঁ বাট ইফ ইউ ডণ্ট ষ্টাডি হিষ্ট্ৰী উই উইল নট ন' দ্য বেছ অফ ইট লগতে পলিটিকেল পাৰ্টিছৰ কথা ওলাইছে চ' পলিটিকেল পাৰ্টিছৰ কিছুমান আদৰ্শ থাকে ন আমি যিটো আইডিয়লজি বুলি কওঁ কংগ্ৰেছ পাৰ্টি এটা পাৰ্টিকুলাৰ আইডিয়লজি বিজেপি দল এটা পাৰ্টিকুলাৰ আইডিয়লজি হ'ল চ' বিজেপি দলৰ জন্ম কেনেকৈ হৈছিলে ন ক'ৰ পৰা আহিছিলে কোনে সহায় কৰিছিলে
চ' সেইকাৰণে কেলৈ সেই আইডিঅ'লজিটো এটা হিন্দুত্ববাদ অলপ বেছিকৈ গুৰুত্ব দিয়া হয়। চ' তেনেকুৱা ধৰণৰ আৰু লগতে যিকোনো ইনষ্টিটিউশ্যনৰ আমাৰ এটা আইডিঅ'লজি থাকে। আমি যদি বিভিন্ন এছ'চিয়েশ্যনৰ কথাই কওঁ, আমাৰ ছাত্ৰ সংস্থাই হওক ন, বিভিন্ন ধৰণৰ প্ৰেছাৰ গ্ৰুপছ, আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হওক, চ' তেওঁলোকৰ এটা হিষ্ট্ৰী আছে কেনেকৈ জন্ম লাভ কৰিলে, কিয় তেওঁলোকে এই পাৰ্টিকুলাৰ এজেণ্ডা হাতত লয়। চ' ডেট মিনছ ইউ হেভ টু ষ্টাডি হিষ্ট্ৰী টু একচুৱেলি ন' দ্য প্ৰেজেণ্ট কণ্ডিশ্যন। চ' ইয়াতে এটা এক্সাম্পল দিয়া হৈছে ন, যে আমেৰিকান প্ৰেচিডেণ্ট ছিষ্টেম, আমেৰিকাত যিটো ফ'ল' কৰে তেওঁলোকে, সেইটো হ'ল প্ৰেচিডেঞ্চিয়েল ছিষ্টেম। আমেৰিকা এটা ডেম'ক্ৰেচি হয়, আমেৰিকা ইজ দ্য অল্ডেষ্ট ডেম'ক্ৰেচি, বাৰে বাৰে কোৱা হয় ন, ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট ডেম'ক্ৰেচি এণ্ড আমেৰিকা ইজ দ্য অল্ডেষ্ট ডেম'ক্ৰেচি, সেইকাৰণে বোলে দুটাৰ মাজত বন্ধুত্ব হ'ব লাগে বাৰু যিকি নহওক। চ' আমেৰিকাৰ যিটো ছিষ্টেম হয় সেইটো হ'ল প্ৰেচিডেঞ্চিয়েল ছিষ্টেম ন, দ্য প্ৰেচিডেণ্ট ইনজয়েজ এনৰমাচ পাৱাৰ, সিহঁতৰ ৰাষ্ট্ৰপতিৰ হাতত একদম বেছি বহুত বেছি ক্ষমতা থাকে। তেওঁলোকে ভাৰতৰ নিচিনা কোনো পাৰ্লিয়ামেণ্টত অনুমোদন জনাব নালাগে, আমাৰ ইয়াতে পাৰ্লিয়ামেণ্টত ডিবেট হয় ন, ডিবেটত হেৰি হ'ব, তাৰপিছত বিল এখন পাছ হয়, এক্ট হয়, মানে আইন এটা হয়, বিল হয় প্ৰথম তাৰপিছত আইন হয়, কিন্তু আমেৰিকাত তেনেকুৱা নহয়, আমেৰিকাত বিভিন্ন বহুত বেছি ক্ষমতা ৰাষ্ট্ৰপতিৰ হাতত দিয়া হৈছে। চ' এই কাৰণ আমি জানিব লাগিব যে কি হ'ল, ৱাই আমেৰিকা বিকেম লাইক ডেট ন, কি কাৰণ হৈছে। উইদাউট হিষ্ট্ৰি উই কেনট কালেক্ট, আমেৰিকা এটা সময়ত কি হৈছিলে, চিভিল ৱাৰ হৈছিলে, তোমালোকে যদি পঢ়া নাই চাগে, আব্ৰাহাম লিংকনৰ নামটো শুনিছাই, ত' আব্ৰাহাম লিংকনে যেতিয়া, আব্ৰাহাম লিংকন তেওঁ মানে 16th প্ৰেচিডেণ্ট আছিলে আমেৰিকা, আৰু তেওঁ এই দাসত্ব প্ৰথাটো খুব বেয়া পাইছিলে। আমি জানো আমেৰিকাত দাসত্ব প্ৰথা বহুত বেছি আছিলে, যিবোৰ ক'লা মানুহ, ব্লেক মানুহ, আগতে তেওঁলোকক নিগ্ৰ' বুলি কৈছিলে, আজিকালি ব্লেক বুলি কোৱা হয়, ব্লেক আমেৰিকানচ, তেওঁলোকৰ ওপৰত মানে মূলতঃ মানে আফ্ৰিকাৰ পৰা আনি বিক্ৰী কৰা হৈছিলে আমেৰিকাত ন, খুব মানে পশু নিচিনা, জন্তুতকৈও বেয়া তেওঁলোকৰ জীৱন আছিলে। চ' এইখিনি কথা আব্ৰাহাম লিংকনে বেয়া পাইছিলে, আৰু তেওঁ যেতিয়া ৰাষ্ট্ৰপতি হ'ল সেইটো বন্ধ হ'ব লাগে বুলি তেওঁ এটা আইন বনালে ন, এটা বিল, এক্ট পাছ কৰিলে, ইয়াৰ বিৰোধিতা কৰি আমেৰিকাত দুভাগ হৈছিলে, ছাউদাৰ্ণ ষ্টেট আৰু নৰ্ডাৰ্ণ ষ্টেট। উত্তৰৰ যিবিলাক ৰাষ্ট্ৰ আৰু ৰাজ্য, আমেৰিকাতো প্ৰায় আজিৰ তাৰিখত 50 ষ্টেট আছে ইণ্ডিয়াৰ নিচিনা, তেওঁলোকৰ 50 ষ্টেট আছে, কিন্তু অৰিজিনেলি ইমান নাছিলে, লাহে লাহে পিছত লগ লগাই হৈছে। চ' আমেৰিকাত কিছুমানে ইয়াৰ বিৰোধ কৰিলে, যিবিলাক ছাউদাৰ্ণ ষ্টেট আছিলে, য'ত এইবিলাক নিগ্ৰ' মানুহৰ বা ব্লেক মানুহৰ বেছি জৰুৰী, তেওঁলোকৰ কপাৰ খেতি ন, কটন ফিল্ডৰ কাৰণে নিগ্ৰ' মানুহ লাগিছিলে বা ব্লেক মানুহ লাগিছিলে, চ' দে অপ'জ দিচ বিল। কিন্তু নৰ্থ মানুহৰবিলাকৰ এই তেওঁলোকে ছাপৰ্ট কৰিলে আব্ৰাহাম লিংকনৰ, যে দাসত্ব প্ৰথা হ'ব নালাগে, কিনা বেচা বন্ধ হ'ব লাগে, শ্লেভাৰী বন্ধ হ'ব লাগে, তাক লৈ কিনে এটা বিদ্ৰোহ হ'ল, এটা চিভিল ৱাৰ হৈছিলে। তাৰপিছত কিন্তু এই দেখিলে যে যদি এনেকুৱা থাকে ন, আমি প্ৰেচিডেণ্টক বহুত পাৱাৰ দিব লাগিব, চ' তাৰপিছৰ পৰা প্ৰেচিডেণ্ট আৰু বেছি পাৱাৰফুল হৈ গ'ল। আৰু এটা ছিষ্টেম আছে, আমাৰ যিটো ব্ৰিটিছ কনষ্টিটিউশ্যন, আমাৰ ইংলেণ্ডৰ বা ব্ৰিটেইনৰ যিটো কনষ্টিটিউশ্যন, সেইটো কমপ্লিটলি ৰিটেন নহয়, কিছু অংশই লিখা আছে ইয়াত। চ' ইট ইজ নট এ ৰিটেন কনষ্টিটিউশ্যন, ইট ইজ এ কনভেনশ্যনেল কনষ্টিটিউশ্যন। চ' যেনেকৈ পাৱাৰ অফ প্ৰাইম মিনিষ্টাৰ, মনাৰ্কি ন, সেইবোৰ ক'তো লিখা নাই যে প্ৰাইম মিনিষ্টাৰ কি কৰিবলৈ কি কৰিব নালাগে। তেওঁলোকে ক'ৰ পৰা আইডিয়াটো পায়, হিষ্ট্ৰীৰ পৰা। ইট ইজ অল বেষ্ট অন চাৰ্টেন ইঞ্চিডেণ্টছ অফ দ্য হিষ্ট্ৰী ন, কেনেকৈ লাহে লাহে পাৱাৰফুল হৈ আহিলে প্ৰেচিডেণ্ট, প্ৰাইম মিনিষ্টাৰ। চ' ব্ৰিটিছ কনষ্টিটিউশ্যনখন তেনেকুৱা ধৰণৰ, তেওঁলোকৰ ৰিটেন কোনো প্ৰিন্সিপাল নাই কমপ্লিটলি। চ' হিষ্ট্ৰী ইজ নট চিম্পলি ৰেকৰ্ড অফ পাষ্ট ইভেণ্ট এণ্ড এচিভমেণ্ট, বাট অলছো ইণ্টাৰপ্ৰিটেশ্যনছ, কমেণ্টছ এণ্ড এক্সপ্লেনেশ্যন মেড বাই হিষ্টৰিয়ান। চ' সেইটো ইম্পৰ্টেণ্ট হয়, তোমালোকে যদি ৰিপাব্লিক পঢ়িবা, এৰিষ্ট'টলৰ বা প্লেটৰ বা আমাৰ ভাৰতীয় যিবিলাক কৌটিল্য হেৰি আছিলে ন, অৰ্থশাস্ত্ৰ, অৰ্থশাস্ত্ৰ পঢ়িলে গম পাবা যে এই সময়ছোৱাত কেনেকুৱা কণ্ডিশ্যন এটা আছিলে, ৰজাকটোৱে ইমান গুৰুত্ব দিয়া হৈছিলে, কৌটিল্য বা চাণক্যই কিয় ৰজা পাৱাৰফুল হ'ব লাগে বা তেওঁ কিছুমান কূটনীতি হাতত ল'ব লাগে বুলি কৈছিলে, বিকজ এই সময়ছোৱাত ভাৰতৰ কোনো এজন শক্তিশালী ৰাজ্য নাছিলে বা ৰজা এজন নাছিলে, বিভিন্ন ভাগত ভাগ আছিলে, গোটেই ইণ্ডিয়াত সৰু সৰু ডাঙৰ ৰজা কিছুমান আছিলে ন, আৰু তেওঁ বিচাৰিছিল যে পিছে ভাৰতখন একীকৰণ হ'ব লাগিব, কৌটিল্য বা চাণক্যই সেইটো বিচাৰিছিলে। চ' তেনেকুৱা এটা নীতি তেওঁ লিখি অৰ্থশাস্ত্ৰ কিতাপখন উলিয়াইছিলে। চ' ডেট মিনছ যিসকল লিখক আছিলে, যিসকল বুৰঞ্জীবিদ আছিলে, তেওঁলোকে কিছুমান এনালাইচিছ কৰিছিলে, চ' যিটো ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে। দে অলছো এৰেঞ্জ দ্য ইভেণ্টছ ক্ৰনলজিকেলি, ক্ৰনলজিকেলি মানে ডেট ৱাইজ, প্ৰথম কি হৈছিলে, তাৰপিছত কি হৈছিলে, তেনেকুৱা। অল দিছ আৰ ৰিগাৰ্ডেড এজ চুইটেবল মেটেৰিয়েলছ ফৰ পলিটিকেল চাইণ্টিষ্ট, সেইটো খুব জৰুৰী হয় আমাৰ কাৰণে ন, পলিটিকেল চাইণ্টিষ্টৰ কাৰণে টাইমিংটো খুব ইম্পৰ্টেণ্ট, কোন সময়ত কি হৈছিলে। উই কেন ছে দেট হিষ্টৰিয়ানছ হেভ মেড দ্য টাস্ক অফ পলিটিকেল চাইণ্টিষ্ট পাৰ্চিয়েলি ইজি, চ' হিষ্টৰিয়ানসকলৰ সহায়ত ন, বিকজ দে প্ৰভাইড আছ ৰ মেটেৰিয়েল, তেওঁলোকে দিছে যে কেতিয়া হৈছিলে, কোন চনত এই চুক্তি মানে হস্তাক্ষৰ কৰা হয়, ক'ত কৰা হৈছিলে, কোন ঠাইত কৰা হৈছিলে, কোন ৰজা আছিলে তাত, চ' বেটেল অফ ৱাটাৰলু বা যিটো আমাৰ চুক্তি হৈছিলে ন, তৃতীয় ৱেষ্টফালিয়া, তাৰপিছত। চ' দিছ আৰ অল ভেৰি ইম্পৰ্টেণ্ট এপক মেকিং বা খুব জৰুৰী এটা কিছুমান চুক্তি, চ' তাৰ বিষয়ে কিন্তু আমি হিষ্টৰিয়ানৰ পৰা আমি গম পাওঁ।
So two great personalities of political philosophy depended upon history. Dujan manuh kotha ami kobo lagibo Marx aru Hegel. Marx jodi tumaloke writing swa Marx likhise economical interpretation of history no itihas upor teo khub gurutto disile ar teo jitu alochona korisile teo jitu theory kosile scientific theory karon teo homoy mane jitu history asile human history bibhinno bhagot bhag korisile এটা আছে তোমার ন্যাচারাল যেটো মানুহ যেটা জঙ্গলত আছিল কেনেকে বখবা কৰিছিল তাৰ বিষয়ে লিখিছিল মানুহ একদম আজাদ আছিল স্বাধীন আছিল তাৰ পিছত কি সমস্যা হ'ল ফিউডাল সিস্টেম আহি গ'ল হ্যাঁ তাৰ পিছত ক্যাপিটালিষ্ট সিস্টেম আহি গ'ল আৰু এদিন গৈ গৈ আমাৰ কি হ'ব শ্রেণী ক্লাছৰ মানে ডিক্টেটৰশ্বিপ অফ দা প্ৰলেটেৰিয়াট যেটো আমাৰ লেবাৰ ক্লাছৰ এটা ডিক্টেটৰশ্বিপ বা তেওঁলোকৰ শাসন হ'ব বুলি তেওঁ হিষ্ট্ৰিক তেনেকে ভগাই দিছিল So in fact, Marx's theory of class struggle and increasing impoverishment of working class are buttressed by historical data. I'm all about Kulu, you know. Then Buzhai Sile, Manu Agode Keneko Asile, that was a lahala feudal system, Zomidari Vavosta, Punzi Vade Vavosta Keneke Ahile, Manu Hoki Avosta Ho. So it is all historical interpretation, economic interpretation of history will have a cooperate. লগতে হেগেলে সেইটোৱে কাম কৰিছিলে হেগেল ডিউ ইনস্পিৰেশ্যন ইন ফৰ্মুলেটিং এ ফিলছফিকেল থিয়ৰি অফ চিভিলাইজেশ্যন সেইটোৱে কথা ন চিভিলাইজেশ্যনৰ ওপৰত তেওঁ বেছি গুৰুত্ব দিছিলে হেগেলে লগতে মাইকেল অক্সফৰ্ড তেওঁলোক ঘৰ আধুনিক দিনৰ মানে যিবোৰ চিন্তাবিদ ন চ' তেওঁ মাইকেল অক্সফৰ্ডে কি কৈছে যে পলিটিক্স এজ এ এক্টিভিটি অফ এটেণ্ডিং দ্য জেনেৰেল এৰেঞ্জমেণ্ট অফ এ কালেকশ্যন অফ পিপল হু কম্প'জ এ ছিংগল কমিউনিটি খুব ইম্পৰ্টেণ্ট এটা ধাৰণা দিছে যে পলিটিক্স কি হয় Politics is the activity of attending to the general arrangements of collection of people who compose a single community. Manuh eta homosti, no? Homosti eta manuh ki bisare. Temloko eta umoy hotia kisuman characteristic loi kine temloko eta umoy hotia jitu will, general will bole koise usoy. Heitu jeti ami alochona koru, heitu ami politics bole kom. So here his main emphasis is on traditional and practice of political community. So he jeti political community bole eta janma labh koribo. সো সদায় মানুহৰ কমিউনিটি পলিটিকেলে হয় আজিৰ তাৰিখত যদি আমি চাবলৈ যাওঁ ন চ' সেইটো জানিবলৈ হ'লে কিন্তু পলিটিকেল হিষ্ট্ৰী আমি খুব জনাটো জৰুৰী আৰু অক্সফৰ্ডে লগতে ৰেচনেলিজমক বেয়া পাইছিলে ন ৰেচনেলিজম মানে কি যুক্তিবাদ সকলো বস্তুতে যুক্তি থাকিব নোৱাৰে কিছুমান অযুক্তিকৰ বস্তু আমাৰ সমাজত লাগে বা থাকে বুলি কৈছিলে হোৱাট উই আৰ লাৰ্ণিং টু আণ্ডাৰষ্টেণ্ড ইজ এ পলিটিকেল ট্ৰেডিশ্যন So not only Oxford but many political scientists have supported historical approach to the study of political science. It amar nalage baro. Tar pisot ami just aro 5 minute long evolution of historical approach to kenege evolve hol kenege janmolab korile no by our supporter kon kon ase. So historical approach to the study of politics has faced many few challenges from several quarters. Aji tarikot hoyto bibhinno dhoronor pottaban ahi porise bohute history kiman gurutto nidiye no. আজিকালি মানুহে বেছিকৈ চাইণ্টিফিক হ'ব বিচাৰে যিবোৰ নতুন মানে চিন্তাবিদসকল দাৰ্শনিকসকল তেওঁলোকে চাইণ্টিফিক পদ্ধতিত বেছি গুৰুত্ব দিয়ে ন হিষ্ট্ৰী গুৰুত্ব দিলে নহ'ব বুলি কয় চ' সেইটো কিন্তু হিষ্ট্ৰীত কিছুমান ইম্পৰ্টেঞ্চ সদায় থাকিব চ' ইমপ্লিকেশ্যন ইজ এডুকেট কেয়াৰ উইল বি টেকেন ৱাইল ইভালুৱেটিং এভিডেন্স এণ্ড ফেক্ট কিন্তু আমি যদি জানিবলৈ হয় ন যিকোনো ফেক্ট যিকোনো ঘটনা এটা ধৰি লওক আজি আমাৰ বেছিকৈ নিউজত কি চলি আছে এতিয়া আমাৰ যিটো ইউ পি হাথৰাছৰ যিটো মানে ৰেপ হৈছিলে ন দলিত ছোৱালী এজনীৰ চ' এই বিষয়ে যে পাৰ্টিকুলাৰ কাষ্টটো ইম্পৰ্টেণ্ট হয় কিন্তু বহুতে মানুহে ক'ব বিচাৰে কাষ্টটো ডিভাইড কৰিব নালাগে বুলি কিন্তু এই পাৰ্টিকুলাৰ ঘটনাত কাষ্ট বহুত ইম্পৰ্টেণ্ট হয় কাৰণ সেইটো হৈয়ে আছে বহুত পিছৰ পৰা বিশেষকৈ দলিত আৰু মাৰ্জিনেলাইজ কমিটিৰ ওপৰত অত্যাচাৰ হৈ আছে ন ইউ পি বিহাৰ এইবিলাক বেছিকৈ হয় এইফালে যিহেতু জাতিৰ যিটো সমীকৰণ তাত অলপ বেছি চ' সেইটো আমি চাব লাগিব যে হিষ্ট্ৰী কি এই যে ঘটনা এটা হ'ল তাৰ আঁৰত কি আছিলে ৱাই ইমান কাষ্ট ডিফাৰেঞ্চেছ কিয় আছে তাত বা আজিৰ তাৰিখতে ইমান আমি 21st century কথা কওঁ ন আৰু মডাৰ্ণ হৈছে বুলি কওঁ কাষ্ট ছিষ্টেম আমি নামানো বুলি কৈছোঁ তাৰ পিছতো এইবোৰ ঘটনা কেলৈ ঘটিছে চ' আমি সেইটো কাৰণে আমি এই হিষ্ট্ৰীলৈ যাব লাগিব এই ছ'চাইটিৰ হিষ্ট্ৰী কি হয় ইউ পি পলিটিকেল হিষ্ট্ৰী কি চ' ডেট ইজ ৱাই ইট ইজ ভেৰি ইম্পৰ্টেণ্ট এই এপ্ৰ'চটো একেবাৰে আমি নাকচ কৰিব নোৱাৰোঁ চ' কি ক'ব বিচাৰিছে হিষ্ট্ৰী ইন দ্য লাইট অফ বেষ্ট মডাৰ্ণ প্ৰেক্টিছ ইজ টু বি শ্বাৰ্পলি ডিষ্টিংগুইছ ফ্ৰম এণ্টিকোয়াৰিজম এইটো আমাৰ নালাগে বাৰু এইটো অলপ স্কিপ কৰিছোঁ এলেন বলৰ কথাটো কওঁ এলেন বল হেজ ড্ৰন আৱাৰ এটেনশ্যন টু এনাদাৰ ডাৰ্ক চাইড অফ হিষ্টৰিকেল এপ্ৰ'চ তেওঁ সমালোচনা অলপ কৰিছে তো হি ছেজ পাষ্ট এভিডেন্স ডাজ লিভ এলাৰ্মিং গেপছ এণ্ড পলিটিকেল হিষ্ট্ৰী ইজ অফেন চিম্পলি এ ৰেকৰ্ড অফ গ্ৰেট মেন কিন্তু তেওঁ ক'ব বিচাৰিছে যে আমাৰ হাতত যিবোৰ হিষ্ট্ৰী আছে তোমালোকে যদি বিশেষকৈ পুৰণা কিতাপ বা যিকোনো ৰজাই লিখা কোনে লিখিছিলে এইটো সকল বিজেতাসকলে লিখিছিলে যিসকলে যুদ্ধত বিজয় হৈছিলে ন ভিক্টৰিয়াছ তেওঁলোকৰ কথাহে লিখা আছে যিবোৰ হাৰি গ'ল তেওঁলোকতো এটা হিষ্ট্ৰী আছিলে বা তেওঁলোকে সংঘৰ্ষ কৰিছিলে এতিয়া ধৰি লওক যেনেকৈ আমি কি মোগল সাম্ৰাজ্যৰ কথা যেতিয়া কওঁ ন আমি বাবৰৰ কথা ক'ব লাগিব বাবৰে ভাৰতত মোগল সাম্ৰাজ্য স্থাপন কৰিছিলে
কিন্তু এটা যুদ্ধত বাবৰে অলমষ্ট হাৰি গৈছিলে। এটা হিমু নামৰ এজন ৰজা, ৰজা মানে ৰজাও নহয় বিশেষকৈ মন্ত্ৰী সেনাপতি আছিলে, ফুল নেমটো মই পাহৰি গ'লোঁ, দিল্লীত মানে যিটো দিল্লীত মানে যিটো পানীপথৰ যুদ্ধ এটা হৈছিলে ন, তাত কিন্তু অলমষ্ট বাবৰে হাৰি যোৱা নিচিনা হৈছিল, কিন্তু হিমুক লাষ্টত মানে জিকি আছিলে, এটা ধনুষ মানে বাণ এটা আহি লাগি গ'ল ন, আৰু তেওঁ চকুত মানে প্ৰহাৰ হৈছিলে, তাৰপিছত দেখিব নোৱাৰা হ'ল আৰু তেওঁ মানে যুদ্ধ হাৰি গ'ল। কিন্তু ঘটনাটো আমি নাজানো যে তেওঁৰ বিষয়ে ইমান ভালকৈ যুদ্ধ কৰিছিলে বা সেনাপতি যিজন আছিলে ভাৰতীয় ৰজাৰ, তাৰমানে কি অকল ভিক্টৰিয়াছখিনিয়ে হিষ্ট্ৰী লিখে, বাকী ইনকমপ্লিট হয়। এলেন বলে কোৱা মতে হিষ্ট্ৰী হ'ল এটা ইনকমপ্লিট এভিডেন্স। চ' হিষ্ট্ৰীৰ ওপৰতে ভিত্তি কৰি যদি আমি থিয়ৰী আলোচনা কৰোঁ বা চিন্তা কৰোঁ, সেইটো ইনকমপ্লিট হ'ব বুলি কিছুমানে সমালোচনাও কৰিছে। চ' নেৰনেছ ইন আউটলুক প্ৰিভেলছ আপন দেম লিডিং টু বাইজ ইণ্টাৰপ্ৰিটেশ্যন অফ ফেক্ট। সেইটোৱে মই ক'লোঁ, নেৰনেছ আমি অকল এটা বস্তুৱে দেখোঁ ন, ধৰি লওক তাজমহলৰ কথাই কওঁ আমি, তাজমহল ইমান ধুনীয়া বুলি কওঁ ন আমি, যে ওৱান অফ দ্য ছেভেন্থ ৱাণ্ডাৰ, কিন্তু তাজমহল বনাওঁতে যে কিমান মানুহ মৰিলে বা মাৰিলে, আৰু তাজমহল বনোৱাৰ পিছত শ্বাহজাহানকতো মাৰি মানে নিজৰ ল'ৰা সন্তানেও বন্দী কৰিছিলে, তেওঁক হেৰি যাবলৈ দিয়া নাছিলে তাজমহলত ন। চ' সেইবোৰ কথা কিন্তু আমাৰ বিশেষকৈ নোলায়, বহুত কম মানুহে চিন্তা কৰে। চ' সেইটো নেৰনেছ এটা প্ৰিভেল কৰে আমি যেতিয়া হিষ্ট্ৰী এজ ইট ইজ আমি পঢ়িবলৈ লওঁ। দিছ কেনট প্ৰভাইড এ বেটাৰ এণ্ড ৰিলায়েবল বেচিছ ফৰ পলিটিকেল ছায়েন্স। কিন্তু আমি পলিটিকেল ছায়েন্সতো আমি খুব ক্ৰিটিকেল হ'ব লাগিব, সমালোচনাত্মক হ'ব লাগিব, যিবোৰ ঘটি আছে যেনেকৈ আমি দেখিছোঁ সেইটোৱে লিখিলে বা চিন্তা কৰিলে নহ'ব ন। মানে ধৰি লওক আমাৰ আজিকালি নিউজবোৰে কি কৰে, আমি নিউজত নিউজ চালে আমি অকল এটা কথাই বহুত দিন ধৰি প্ৰায় আজি ছমাহৰ পৰা এটাই চলি আছে, সেইটো হ'ল সুশান্ত সিং ৰাজপুত আৰু কি আছিলে ৰিয়া চক্ৰৱৰ্তী। দেশত বহুত ঘটনা হৈ গ'ল, কিন্তু কৰোণাৰ কাৰণে বহুত মানুহ মৰিলে আৰু বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনা হ'ল, কিন্তু এটাহে নিউজ চেনেল চলি থাকে যে এছ এছ আৰ, সেইবোৰহে চলি আছে ন। চ' এই তাত যে হেৰি আমাৰ মানে কি ধৰণে আমাৰ যিটো দৃষ্টিভংগী, আমাৰ যিটো ভিউ পইণ্ট, সেইটো এটা মিডিয়াৰ দ্বাৰা আমি পৰিচালিত হৈছোঁ, তেনেকুৱা হ'লে কিন্তু আমি ভাল পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্ট নহওঁ। আমাক কি লাগিব, সমালোচনা কৰিব লাগিব, ক্ৰিটিকেল হ'ব লাগিব আমি। চ' সেইটো হ'লে আমি অলপ বেছিকৈ জানিব লাগিব হিষ্ট্ৰী। দ্য হিষ্টৰিয়ান মাষ্ট বি চিনচিয়াৰ ইন কালেক্টিং ফেক্টছ এণ্ড ইম্পাৰ্চিয়েল এণ্ড ইণ্টাৰপ্ৰেটিং দেম। খুব চিনচিয়াৰলি আমি কিছুমান ফেক্ট আমি কালেক্ট কৰিব লাগিব ন, কি হৈছিলে, আৰু দুয়োটাই চাইড আমি ল'ব লাগিব। এটা নহয় যে আমি এটাই চাইডে আমি চাওঁ। এটা হ'লে আমাৰ অসম আন্দোলন ন, অসম আন্দোলন অকল আমি আন্দোলনকাৰীসকলৰ দৃষ্টিভংগী চালে নহ'ব, যিসকলৰ ওপৰত উৎপীড়ন হ'ল, যিসকল ধৰি লোৱা এতিয়া যিসকল সংখ্যালঘুৰ ওপৰত যিটো ঘটনা হ'ল ন, আমি নেলি ঘটনাও ক'ব পাৰোঁ, চ' তেওঁলোকৰ দৃষ্টিভংগী আমি জানিব লাগিব। অকল আমি এটাই দৃষ্টিভংগী জানি আমি যদি লিখি দিওঁ যে ভাল হৈছে বেয়া হৈছে, ডেট ইজ ইনকমপ্লিট। এছ এ ষ্টুডেণ্ট অফ পলিটিকেল ছায়েন্স আমি সেইটো কৰিব নালাগে। Such an approach can only be helpful for study of politics. So, আমি খুব এটা ব্ৰড দৃষ্টিভংগী ন, বহল এটা দৃষ্টিভংগী লৈ আগবাঢ়িব লাগিব। চ' ইয়াত আইভাৰ জেনিংছৰ কথা কোৱা হৈছে, মই এইটো অলপ স্কিপ কৰিছোঁ, আমাক ইমান নালাগে বাৰু। ৰবাৰ্ট মেকেঞ্জিৰ কথা মই এইটো তোমালোকক দি দিম, সেইকাৰণে মই ইমান ডিটেইলছত যোৱা নাই, আৰু মই আৰ্টিকেলটো শ্বেয়াৰ কৰিমেই, লগতে ৰেকৰ্ডিঙো থাকিব। চ' তোমালোকৰ যদি কিবা সুধিব লগা আছে, মই অলপ বেছি দীঘলীয়া ক্লাছ নাই কৰা, কাৰণ মই তেনেকৈ কম কমকৈ কৰি থৈ যাম, আৰু আমি বেছি দীঘল হ'লে কনচেনট্ৰেশ্যনটো ইমান ভালকৈ নাথাকে যে, তোমালোকৰ কিবা আছে যদি সুধিব পাৰা।